চতিয়া সমষ্টিৰ অন্তৰ্গত উত্তৰ নাগশংকৰ গাঁও পঞ্চায়ত অধীনৰ দক্ষিণ বালিজুৰিত আজি চতিয়া বিধানসভা সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকাৰ নেতৃত্বত চতিয়া আঞ্চলিক পঞ্চায়তৰ সভাপতি লক্ষীকান্ত বৰাৰ সহযোগত কৃষি বিভাগৰ তৰফৰ পৰা শতাধিক লোকক প্ৰায় 10 কেজিকৈ উন্নত মানৰ ধানৰ বীজ বিতৰণ কৰা হয়। উক্ত বীজ বিতৰণ কাৰ্যসূচীত বালিজুৰি অঞ্চলৰ জ্যেষ্ঠ সমাজসেৱক ভক্তৰাজ গুৰুং, গুটিবাৰী গাঁও সভাৰ সদস্য ধনবীৰ বসুমতাৰী, শিক্ষক তথা সমাজকৰ্মী শিৱ আমগাই, বালিজুৰিৰ যুৱ সমাজকৰ্মী হেমন্ত শৰ্মা, বালিজুৰিৰ সমাজকৰ্মী ৰামপ্ৰসাদ উপাধ্যায়ৰ লগতে বহুকেইজন গণ্যমান্য ব্যক্তি উপস্থিত থাকে। জামুগুৰি হাতৰ পৰা ৰাতুল হাজৰিকা, ৰিপৰ্ট, অসম আদিত্য।